নমস্কাৰ স্বাগতম জনাইছোঁ মই প্ৰাঞ্জলে আপোনালোকক আজি এটা খুব সুন্দৰ ৰেচিপি আপোনালোকলৈ লৈ আহিছোঁ সেয়া দেখিছে তাৰ কাৰণে মই পিঁয়াজ পাত কাটি আছোঁ আজি আপোনালোকক মই বনাই দেখাবলৈ লৈছোঁ পিঁয়াজ পাত আৰু পিঠাগুড়িৰে এটা সুন্দৰ পিঠা ৰেচিপি সদায় যিহেতুকে একেবোৰকে খাই আমনি লাগে আজি ভাবিছোঁ আপোনালোকক মই পিঁয়াজ পাত আৰু পিঠাগুড়িৰে কেনেধৰণে এটা সুন্দৰ পিঠা বনাব পাৰি বনাই দেখাবলৈ লৈছোঁ তাৰ কাৰণে মোৰ পিঁয়াজখিনি কুটি ৰেডি হৈ গ'ল এতিয়া মই এটা বাতিত লৈছোঁ পিঠাগুড়ি এয়া একাপ লৈছোঁ আৰু একাপ লৈছোঁ দুকাপ লৈছোঁ পিঠাগুড়িখিনি যিহেতুকে খুন্দি মই ৰ'দত শুকুৱাই ৰাখিছিলোঁ সেই শুকান পিঠাগুড়িখিনিয়ে বনাব পাৰি ইয়াত দিছোঁ হালধি এচামুচ নিমখ দিছোঁ এচামুচ তাৰপাছত এইখিনি মই ভাল ধৰণে সংমিশ্ৰণ কৰিব লাগিব তাৰপাছত ইয়াত দিছোঁ পিঁয়াজ পাতখিনি যিখিনি মই কাটি লৈছিলোঁ এই পিঠা ৰেচিপিটো খাবলৈ খুবেই টেষ্টি হয় মই খাই যিহেতুকে খুবেই ভাল পাওঁ ভাবিলোঁ সেইকাৰণে আপোনালোকৰ লগতো ৰেচিপিটো শ্বেয়াৰ কৰোঁ ইয়াত দেখিছে মোৰ এইখিনি পিঁয়াজ পাতখিনি দিয়া হৈ গ'ল এতিয়া মই কি কৰিব লাগিব প্ৰথমতে এইখিনিত পানী দিব লাগিব পানী দি পেলাই গোটেইখিনি ভাল ধৰণে সংমিশ্ৰণ কৰিব লাগিব মই যিধৰণে দেখাইছোঁ আপোনালোকে সেইধৰণে সংমিশ্ৰণ কৰিব তেতিয়া নিমখ হালধিটো ইয়াত ধুনীয়াকৈ সংমিশ্ৰণ হৈ যায় তেতিয়া আপোনাৰ খাবলৈ খুব সুন্দৰ হয় তাৰপাছত ইয়াত দিব লাগিব মই ৰেড চিলি পাউদাৰ মই ইয়াত দিছোঁ আধা চামুচ কাশ্মীৰী ৰেড চিলি পাউদাৰ আপোনালোকে ৰেড চিলি পাউডাৰটো নিজৰ পৰিমাণ অনুসৰি দিব নহ'লে বেছি জ্বলা হ'লে খাই ভাল নালাগিব জ্বলাটো হিচাপত দিব এই দেখিছে দিয়া সম্পূৰ্ণ হৈ গ'ল এতিয়া মই ইয়াত দিছোঁ পানী এইখিনি মই এতিয়া পানী দিছোঁ পানীখিনি দি পেলাই ভাল ধৰণে সংমিশ্ৰণ কৰিব লাগিব মই যিধৰণে দেখাইছোঁ সেইধৰণে আপোনালোকে পানীখিনি দি পেলাই সংমিশ্ৰণ কৰিব দেখিছে মোৰ এইখিনি অলপ পানী কমিছে আৰু অলপ মই ইয়াত পানী দি পেলাই গোটেইখিনি সংমিশ্ৰণ কৰিব লাগিব এইখিনি সংমিশ্ৰণ কৰাৰ পাছত পোন্ধৰ বিছ মিনিটৰ সময়ৰ কাৰণে আপোনালোকে ঢাকি ৰাখিব যাতে গোটেই পিঠাখিনি ভাল ধৰণে মিশ্ৰণটো ভাল ধৰণে হৈ যায় দেখিছে মোৰ দিয়া হৈ গ'ল এতিয়া মই এইখিনি পোন্ধৰ বিছ মিনিট সময়ৰ কাৰণে ঢাকি ৰাখিম যাতে গোটেই মিশ্ৰণটো সম্পূৰ্ণৰূপে ৰেডি হয় দেখিছে মোৰ এইখিনি মিশ্ৰণ ৰেডি হৈ গৈছে এইখিনি এতিয়া মই ঢাকি দিম ঢক ঢাকি থ'লে মানে কি হয় বস্তুখিনি ভাল ধৰণে সংমিশ্ৰণ হয় তেতিয়া পিঠাটো খাবলৈ বেছি টেষ্টি হয় পোন্ধৰ মিনিট হৈ গ'ল এয়া চাওক কিমান ধুনীয়াকৈ মোৰ সংমিশ্ৰণ হৈ গৈছে এতিয়া মই এইখিনি বনাবৰ কাৰণে ৰেডি হৈ গ'ল এতিয়া মই ষ্ট'ভৰ ওপৰত কেৰাহীখন পাতি লৈছোঁ কেৰাহীখন গৰম হৈ অহাৰ লগে লগে তাত মিঠাতেল দিয়া নাই মই ৰিফাইন তেল দিছোঁ আপোনালোকে ৰিফাইন তেলত বনাব তেতিয়া খাবলৈ বেছি ভাল হয় এয়া দেখিছে তেলখিনি লাহে লাহে গৰম হৈ আহিছে অহাৰ লগে লগে মই তাত পিঠা দি দিছোঁ মই এখন হেতেৰাই লৈছোঁ হেতেৰাই আপোনালোকে জোখমতে দিব যাতে পিঠাটো সমান হয় এনেধৰণে যদি আপোনালোকে পিঁয়াজ পাত বা আপোনালোকে যিকোনো ধৰণৰ পালেং পাত দিও বনাব পাৰে খাই খুবেই টেষ্টি লাগে মই যিহেতুকে আজি পিঁয়াজ পাত দি বনাইছোঁ অন্য এটা ভিতৰত আপোনালোকক মই পালেং পাতেও বনাই দেখাম খুব ভাল লাগে খাই যিহেতুকে সেয়া দেখিছে লাহে লাহে মোৰ পিঠাখিনি হৈ আহিছে এতিয়া মই লুটিয়াই দিব লাগিব পিঠাখিনি মই যিধৰণে দেখাইছোঁ সেইধৰণে আপোনালোকে প্ৰথমতে ৰাখি দিব মানে উলটিয়াই দিলে পিঠাটোৰ তলত লাগি যোৱা চান্স থাকে তেতিয়া লাগি নাযায় এয়া দেখিছে মোৰ পিঠাখিনি লুটিয়াই দিয়াৰ পাছত এয়া সুন্দৰকৈ মোৰ পিঠাখিনি হৈ আহিছে এতিয়া মোৰ লুটিয়াব পৰা হৈ গৈছে এয়া দেখিছে এয়া মোৰ এইকেইটা পিঠা এতিয়া কাঢ়িব পৰা হৈ গ'ল এয়া দেখিছে এইকেইটা সম্পূৰ্ণৰূপে প্ৰস্তুত হৈ গৈছে আপোনালোকে মই দেখুওৱা ধৰণে এনেকৈ অলপ সময় পোন্ধৰ মিনিটমান সময়ত পিঠাকেইটা ৰেডি হৈ যায় এতিয়া মই এইকেইটা কাঢ়ি দিওঁ তেলটো আহি যাবৰ কাৰণে মই তেলটো এনেধৰণে ৰাখি দিছোঁ কাণত এইকেইটা মই কাঢ়ি আপোনালোকক আকৌ কেইটামান বনাই দেখাওঁ যাতে আপোনালোকৰ বনোৱাত কোনো ধৰণৰ অসুবিধা নহয় সেইকাৰণে মই আকৌ আপোনালোকক কেইটামান বনাই দেখাবলৈ লৈছোঁ কেইটা হৈ গৈছে ৰেডি দেখিছে আকৌ একেখিনি তেলতে আকৌ দি দিছোঁ সেই একেধৰণেই দিছোঁ মই আগতে যিধৰণে দেখাইছিলোঁ চব হেতাই আপুনি হিচাপত দিব নহ'লে খাবলৈ ভাল নহয় মই এতিয়া যিহেতুকে বহলকৈ বনাইছোঁ পাতলাকৈ কাৰণ পাতলা পাতলাকৈ বনালে আপোনাৰ পাপৰখিৰা নিচিনা হয় খাই খুবেই টেষ্টি লাগে যে আপোনালোকে ডাঠকৈ বনায় তেতিয়া পিঠাটো মানে ইমান ভালকৈ ভিতৰলৈ সিজিব পাৰে সেইকাৰণে মই পাতলাকৈ বনাইছোঁ ইয়াৰ ভিতৰতো ফুটা ফুটা হৈ যায় এনেধৰণে বনালে তেতিয়া খাই বহুত সোৱাদ হয় পিঠাটো ইয়াৰ দেখিছে এইখিনিও লুটিয়াব পৰা হৈ গৈছে এতিয়া মই আকৌ আগতে যিধৰণে লুটিয়াইছিলোঁ সেইধৰণে আকৌ লুটিয়াই দিম এয়া দেখিছে এইটো হৈ গৈছে এয়া লুটিয়াই দিছোঁ এয়াও মোৰ কাঢ়িব পৰা হৈয়ে গৈছে এয়া দেখিছে এই পিঠা ৰেচিপিটো বনাবলৈ অতি সহজ এনেধৰণে আপোনালোকে খুব কম সময়তে আলহী আহিলেও বনাই খুৱাব পাৰে বা ঘৰতো আপোনালোকে সন্ধিয়া সময়ত চাহৰ লগত বা ৰাতিপুৱা চাহৰ লগত খাব পাৰে এয়া দেখিছে মোৰ গোটেইখিনি বনাই সহজ আপোনালোকক পৰিৱেশন কৰি দেখাইছোঁ যদি ভিডিঅ'ত চাই ভাল পালে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো লাইক কৰিব কমেণ্ট কৰিব আৰু সকলো বন্ধু বান্ধৱী হোৱাটছআপ ফেচবুকৰ জৰিয়তে শ্বেয়াৰ দিব আকৌ এটা নতুন ভিতৰত অতি সোনকালে লগ পোৱাৰ আশাৰে আজিলৈ আপোনাৰ বিদায় লৈছোঁ ধন্যবাদ